আমি আজি এজন বন্ধুৰ বিষয়ে পঢ়িম। আমি বন্ধু বুলি কাক ক'ম? যাৰ লগত আমি আমাৰ চিন্তা, আমাৰ অনুভৱবোৰ শ্বেয়াৰ কৰিব পাৰোঁ, ভগাই ল'ব পাৰোঁ, যাক আমি আমাৰ মনৰ কথাবোৰ বিনা দ্বিধাই ক'ব পাৰোঁ, যাৰ লগত আমি আমাৰ সকলোখিনি, আমাৰ ভাল বেয়া, আমাৰ দুখ গুণ সকলোখিনি আমি ভগাই ল'ব পাৰোঁ। যোনে আমাক আমি যেনেকুৱা তেনেকৈ আমাক একচেপ্ট কৰে, সেইজনে বন্ধু, হয়নে? আমাৰ জীৱনত আমি বহুত বন্ধু লগ পাওঁ। তোমাৰ কাষত বেঞ্চত তোমাৰ কাষত পঢ়াজন বন্ধু, তোমাৰ লগত সদায় খেলা ধূলা কৰাজন বন্ধু, তোমাৰ লগত সদায় ঘূৰি ফুৰাজন বন্ধু, হয়নে? বন্ধু বিভিন্ন হ'ব পাৰে। কিন্তু ইয়াত in the lesson we talk about a different kind of friend that is called a diary. ইয়াত আমাক এজন বন্ধুৰ কথা কৈছে, যিজন বন্ধু কোনো মানুহ নহয়, সেইখন হ'ল এখন ডায়েৰী, অৰ্থাৎ এখন দিন লেখা বা ডায়েৰী, হয়নে? গতিকে ইয়াত কৈছে যে এখন ডায়েৰী কেনেকৈ আমাৰ বন্ধু হ'ব পাৰে। য়েছ, অফক'ৰ্ছ এ ডায়েৰী ইজ এ ফ্ৰেণ্ড। ডায়েৰীখনো বন্ধু হ'ব পাৰে, বিকজ ডায়েৰীখনত আমি আমাৰ নিজৰ চিন্তা, আমাৰ মনৰ ভাৱ, অনুভৱ, ফিলিংছ সকলোখিনি কথা কি কৰিব পাৰোঁ, লিখি থৈ দিব পাৰোঁ, প্ৰকাশ কৰিব পাৰোঁ, ক'ব পাৰোঁ ডায়েৰীখনক, হয়নে? যিখিনি কথা আমি আনক ক'ব নোৱাৰোঁ, সেইখিনি যেনেকৈ এজন বন্ধুক ক'ব পাৰোঁ, ঠিক তেনেকৈ আমাৰ ডায়েৰীখনতো আমি সেইখিনি নোট ডাউন কৰি যাব পাৰোঁ। ছ' উই কল্ড এ ডায়েৰী ইজ এ ফ্ৰেণ্ড। ফাৰ্ষ্ট অফ অল উই নিড টু ন' এবাউট দ্য এডভান্টেজেছ এণ্ড ডিছএডভান্টেজেছ অফ ৰাইটিং এ ডায়েৰী। ইয়াতো ডিছএডভান্টেজ বুলিবলৈ একো নাই, মানে অসুবিধা বুলিবলৈ একো নাই। ডায়েৰী এখন লিখাৰ বহুত সুবিধা আছে। প্ৰথম কথাটো হ'ল ডায়েৰীখন আমি কিয় লিখিব লাগে? বিকজ যেতিয়া আমি ডায়েৰী লিখিম, তেতিয়া আমাক লিখাৰ প্ৰতি যিটো আগ্ৰহ সেইটো বৃদ্ধি পাব, হয়নে? ডায়েৰীখনে আমাৰ মনৰ উৎকৰ্ষ সাধনত সহায় কৰিব, আমাক নতুন নতুন চিন্তা কৰাত সহায় কৰিব। ডায়েৰীখনত আমি কি লিখিম? ৰাতিপুৱাৰ পৰা ৰাতি শোৱালৈকে এটা দিনত, সম্পূৰ্ণ এটা দিনত আমি কি কি কথা শিকিব পাৰিলোঁ, নতুন আমি কি কথা জানিলোঁ, নতুন কোন ব্যক্তিৰ লগত লগ পালোঁ, কেনেকুৱা ধৰণৰ আমাৰ অভিজ্ঞতা হ'ল দিনটোত, হয়নে? আজিৰ দিনটোৱে আমাক কি শিকালে, কি কৰিব লগা থাকিলে, কি কৰিবলৈ নলগা কাম আমি কৰিলোঁ, হয়নে? সেই সকলোখিনি কথা কি কৰিব পাৰোঁ, আমি ডায়েৰীখনত লিখিব পাৰোঁ। গতিকে ডায়েৰীখনে আমাক ক'ব যে আমি কি জানিলোঁ, কি নাজানিলোঁ, কি জানিব লগা আছিল বা কি নকৰিবলগীয়া আমি কাম কৰিছোঁ। গতিকে ডায়েৰী লিখাৰ ডিছএডভান্টেজ নাই বুলিয়ে ক'ব পাৰি। গতিকে ডায়েৰীখন লিখাৰ এডভান্টেজ বহুত। ছ' হিয়াৰ উই টক এবাউট এ girl named Anne Frank whose diary has become a classic popular over decades. ইয়াত আমি এন ফ্ৰাংক নামৰ এজনী ছোৱালীৰ ডায়েৰীখনৰ কথা পঢ়িম, যিখন ডায়েৰী মানে বছৰ বছৰ ধৰি বা শতকজোৰা আমাৰ পৃথিৱীত কি হৈছে, বিখ্যাত হৈ ৰৈছে। এনেকুৱা এখন ডায়েৰী যিখন পঢ়ি আমি অনুপ্ৰাণিত হ'ব পাৰোঁ, যিখন পঢ়ি আমি বহুত কথা জানিব পাৰোঁ। ছ' উই হেভ টু ৰিড দ্য ডায়েৰী, বাট ইন দ্য লেচন উই হেভ টু ৰিড এ স্মল এমাউণ্ট অফ দ্য ডায়েৰী ডেট এনি ফ্ৰেংক ৰট। ছ' আমি আজি এনি ফ্ৰেংক নামৰ সেই 13 বছৰীয়া ছোৱালীজনীৰ ডায়েৰীখনত তাই কিয় ডায়েৰী লিখিবলৈ আৰম্ভ কৰিছিল, তাইৰ অভিজ্ঞতাবোৰ কেনেকুৱা আছিল, সেইখিনি কথাৰ বিষয়ে পঢ়িবলৈ পাম। ছ' আমি সকলোৱে ডায়েৰী লিখাৰ অভ্যাসটো আৰম্ভ কৰা উচিত। তোমালোক সকলোৱে ডায়েৰী লিখিবলৈ আৰম্ভ কৰা। ডায়েৰীত তোমালোকে কি লিখিবা, ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে, শোৱাৰ আগতে তোমালোকে যিহেতু ডায়েৰীখন লিখিবা, গতিকে শোৱালৈকে তোমালোকে কি কি কথা জানিলা, নতুন কি কথা শিকিবলৈ পালা, সেই সকলোখিনি কথা যদি আমি ডায়েৰী হিচাপত লিখি যাওঁ, আমাৰ বহুত ডেভেলপ হ'ব। ছ' মুভিং টু দ্য লেচন, আমি লেচনটোলৈ আগবাঢ়োঁ। লেচনটোত কি কৈছে মই তোমালোকক পঢ়ি যোৱাৰ লগতে অসমীয়া অনুবাদ কৰিও যাম, লগতে নতুন যদি কিবা শব্দ আছে, গতিকে তাৰ শব্দৰ অৰ্থখিনিও মই স্ক্ৰীণত দি যাম। তোমালোকে শব্দৰ অৰ্থবোৰ নোট ডাউন কৰি যাবা। ছ' লেটছ বিগিন দ্য ষ্টৰি। লেটছ বিগিন দ্য লেচন. First we start from the beginning. The name of the lesson is From the Diary of Anne Frank. Anne Frankৰ ডায়েৰীৰ পৰা।
Here is some notes about the lesson. First of all, we try to understand it. So here, do you have a friend with whom you share your innermost thoughts and feelings? তোমাৰ এনেকুৱা কোনোবা বন্ধু আছেনে যাৰ লগত তুমি তোমাৰ মনৰ চিন্তা বা মনৰ অনুভৱবোৰ ভগাই ল'ব পাৰা? Do you note down your thoughts in a diary? তুমি তোমাৰ চিন্তা বা মনৰ ভাৱনাবোৰ ডায়েৰীত লিখি যোৱানে? Discuss with a friend sitting next to you the advantages and disadvantages of writing a diary. তোমাৰ কাষত বহা বন্ধুজনৰ লগত তুমি ডায়েৰী লিখাৰ সুবিধা আৰু অসুবিধাসমূহৰ বিষয়ে আলোচনা কৰা। Now, read about a 13-year-old girl called Anne Frank, whose diary has become a classic, a useful piece of writing remaining popular over decades. ইয়াত 13 বছৰীয়া এজনী ছোৱালী যাৰ নাম এন ফ্ৰাংক, তাইৰ এখন ডায়েৰীৰ কথা দিছে, যিখন ডায়েৰী আমাৰ বাবে কালজয়ী হৈ পৰিছিল। অৰ্থাৎ এনেকুৱা এখন ডায়েৰী, যিখন ডায়েৰী দশক জুৰি আমাৰ মাজত বা গোটেই বিশ্বত বিখ্যাত হৈ পৰিছিল। মানে কালজয়ী এখন গ্ৰন্থ বা কালজয়ী এখন পুথিলৈ পৰিৱৰ্তন হৈছিল এন ফ্ৰেংকৰ ডায়েৰীখন। চ' আমাক লেচনটোৰ কথা থুলমূলকৈ ইয়াত দিলে, আমি এতিয়া বহলভাৱে লেচনটোলৈ আগবাঢ়িছোঁ। We start. A 13-year-old girl in the Netherlands was given a diary for her birthday on June 12, 1942. ইয়াত প্ৰথমতে কৈছে যে এগৰাকী 13 বছৰীয়া ছোৱালী যাৰ জন্মদিন আছিল 1942 চনৰ 12 জুন তাৰিখে, ক'ত পাতিছিল? নেডাৰলেণ্ডত। আৰু তাইৰ জন্মদিনত তাইক এখন ডায়েৰী উপহাৰ হিচাপে দিয়া হৈছিল। বা নেডাৰলেণ্ডৰ 13 বছৰীয়া এজনী ছোৱালীয়ে তাইৰ 1942 চনৰ 12 জুন তাৰিখে পতা বাৰ্থডেত এখন ডায়েৰী লাভ কৰিছিল। মানে 1942 চন 12 জুনত তাই 13 বছৰত ভৰি দিছিল আৰু সেইদিনাখনে তাই এখন ডায়েৰী পাইছিল। 2 days later, দুদিনৰ পাছত, she started writing her diary. তাই নিজৰ ডায়েৰী লিখিবলৈ আৰম্ভ কৰিছিল। The 13-year-old girl was Anne Frank. 13 বছৰীয়া ছোৱালীজনী আছিল এন ফ্ৰাংক, মানে তাইৰ নামটো আছিল এন ফ্ৰাংক। Born on June 12, 1929, she was the daughter of Ott H. Frank and her mother was Edith Frank. তাইৰ জন্ম হৈছিল 1929 চনৰ 12 জুনত আৰু তাইৰ কাৰ জীয়েক আছিল অটো এইচ ফ্ৰাংক আৰু তাইৰ মাক আছিল ইডিথ ফ্ৰাংকৰ ছোৱালী আছিল। মানে তেওঁৰ দেউতাকৰ নাম আছিল অটো এইচ ফ্ৰাংক আৰু মাকৰ নাম আছিল ইডিথ ফ্ৰাংক। The world would not have known her had her diary not been published after her death. এই বিশ্বই তাইক নাজানিলেহেঁতেন যদিহে তাইৰ ডায়েৰীখন তাইৰ মৃত্যুৰ পাছত পাব্লিছ কৰা নহ'লহেঁতেন বা প্ৰকাশিত কৰা নহ'লহেঁতেন। মানে তাইক 13 বছৰীয়া এজনী ছোৱালীক কোনে জানিব যদিহে তাই কিবা এটা কাৰণে বিখ্যাত নহয়। গতিকে তাইৰ ডায়েৰীখন তাইৰ মৃত্যুৰ পাছত যিহেতু প্ৰকাশ কৰা হৈছিল আৰু সেইবাবে তাইক সমগ্ৰ বিশ্বই জানিছিল। এন ফ্ৰাংক died in a concentration camp in early March 1945. তাইৰ মৃত্যু হৈছিল 1945 চনৰ মাৰ্চত আৰু ক'ত মৃত্যু হৈছিল? এটা নিৰ্যাতন শিবিৰত মৃত্যু হৈছিল। এতিয়া নিৰ্যাতন শিবিৰ বুলি ক'লে মানে আমি কি বুজিম যে এই যিখন ডায়েৰীৰ কথা কৈছে বা আমি এন ফ্ৰাংকৰ কথা কৈছোঁ, সেই সময়টো কেতিয়া আছিল? দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত। আৰু আমি সকলোৱে জানো দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত কি হৈছিল? জাৰ্মানী আৰ্মিসকলে তাত থকা অন্য ব্যক্তিসকলক বা অন্য মানুহসকলক, বিশেষকৈ ইহুদী মানুহসকলক কি কৰিছিল? অত্যাচাৰ চলাইছিল। এন ফ্ৰাংকো যিহেতু ইহুদী আছিল, গতিকে তেওঁলোকৰ ওপৰতো অত্যাচাৰ চলোৱা হৈছিল। গতিকে তেওঁলোকক যেতিয়া ধৰা পেলাইছিল, তেওঁলোক তেতিয়া সেই নিৰ্যাতন কেম্পত তেওঁলোকক ৰখা হৈছিল আৰু তাতে এন ফ্ৰাংকৰ মৃত্যু হৈছিল। Her father, Otto
Frank was the sole member of the family who survived World War II. যিহেতু মই কৈছোঁৱেই যে কনচেনট্ৰেশ্যন কেম্পত বা নিৰ্যাতন শিবিৰত এন ফ্ৰাংক আৰু তেওঁৰ মাকৰ মৃত্যু হৈছিল বুলি কোৱা হৈছে। কিন্তু তেওঁৰ পৰিয়ালৰ দ্বিতীয় বিশ্বযুদ্ধত তেওঁৰ পৰিয়ালৰ একমাত্ৰ সদস্য তেওঁৰ দেউতাক অটো ফ্ৰাংকে জীয়াই আছিল। মানে গোটেই সমগ্ৰ পৰিয়ালটোৰ ভিতৰত দেউতাকহে বাচি থাকিবলৈ সক্ষম হৈছিল, বাকী সকলোৰে মৃত্যু ঘটিছিল। ইয়াৰ মাজতে মই তোমালোকক এটা কথা কৈ যাওঁ যে মই শব্দবোৰৰ অৰ্থবোৰ স্ক্ৰীণত দি দিছোঁ, তোমালোকে তাৰ পৰা নিজৰ বহীত নোট ডাউন কৰি ল'ব পাৰিবা। Next paragraph. Though she had started writing her diary in the summer of 1942, it was never with an intention of creating a record of her experiences during the World War. যদিও তাই 1942 চনৰ গৰমৰ দিনৰ পৰা নিজৰ ডায়েৰী লিখা আৰম্ভ কৰিছিল, কিন্তু তাই কেতিয়াও ভবা নাছিলে যে তাই সেই ডায়েৰীত বিশ্বযুদ্ধৰ লগত জড়িত তাৰ অভিজ্ঞতাসমূহ ৰেকৰ্ড কৰি ৰাখিব বা সেইখিনি লিখি ৰাখিব। তেনেকুৱা ধৰণৰ অভিপ্ৰায় লৈ তাই ডায়েৰীখন লিখা নাছিল। পোনপ্ৰথমে তাই ডায়েৰীখন লিখিছিল মাত্ৰ নিজৰ দৈনিক যিখিনি কৰ্ম বা দৈনিক যিখিনি ক্ৰিয়া, যিখিনি কৰে বা যেনেকৈ থাকে সেইখিনি কথাই তাই লিখিছিল। This is a way to pass time fruitfully while hiding from the German army in an underground safe house. মই ইতিমধ্যে তোমালোকক কৈছোঁ যে জাৰ্মান আৰ্মীয়ে মানুহবিলাকৰ ওপৰত অত্যাচাৰ চলাইছিল, সেইবাবে তাৰ মানুহসকলে কি কৰিছিল, লুকাই আছিল। এন ফ্ৰাংকৰ পৰিয়ালেও ঠিক তেনেকৈ আণ্ডাৰগ্ৰাউণ্ড মানে মাটিৰ তলত আচলতে এটা ঘৰত কি হৈছে লুকাই আছিল। আৰু সেই লুকাই থকা সময়খিনি ফলপ্ৰসূভাৱে অতিক্ৰম কৰিবৰ বাবেই এন ফ্ৰাংকে কি কৰিছিল, বাৰ্থডেত পোৱা সেই ডায়েৰীখন ব্যৱহাৰ কৰিছিল বা নিজৰ কথাখিনি লিখি যাবলৈ ধৰিছিল। Anne's voice has reached out across continents and generations, and her diary is one of the most important documents of the tragedies of the war. ইয়াত কৈছে যে এনেৰ মাতটো মহাদেশ জুৰি বা প্ৰজন্ম জুৰি সকলোৰে কাষ পাইছিলগৈ। মানে এইখন এখন বিশ্ববিখ্যাত পুথিলৈ ৰূপান্তৰ হৈছিল, যিখন পুথি পৃথিৱীৰ বিভিন্ন ভাষালৈ ৰূপান্তৰিত হৈছে, যিখন বিশ্বৰ বিভিন্ন মহাদেশৰ মানুহে পঢ়িছে, বিভিন্ন প্ৰজন্মৰ মানুহে পঢ়িছে, প্ৰজন্মৰ প্ৰজন্ম সেই কিতাপখন সেই ডায়েৰীখন মানুহে পঢ়িছে। গতিকে তাইৰ মাতটো, তাইৰ যিখিনি অনুভৱ, যিখিনি অভিজ্ঞতা, সেইখিনি সকলোৰে মাজলৈ গৈছে। আৰু ক'ব পাৰি যে তাইৰ যিখন ডায়েৰী, সেই ডায়েৰীখন সেই দ্বিতীয় মহাযুদ্ধৰ যিখিনি দুৰ্ভাগ্যজনক বা কৰুণ যিখিনি কাহিনী, সেই কাহিনীবোৰৰ বা যি কৰুণ সময়, সেই সময়ৰ এটা গুৰুত্বপূৰ্ণ তথ্য। মানে সেই ডায়েৰীখনত বিশ্বযুদ্ধৰ সময়ত মানুহে যিখিনি দুখ যন্ত্ৰণা, যিখিনি কষ্ট অনুভৱ কৰিব লগা হৈছিলে, যিখিনি কৰুণ সময়, যিখিনি দুৰ্ভাগ্যৰ সময় মানুহে কটাব লগা হৈছিলে, সেই সময়খিনিৰ এটা গুৰুত্বপূৰ্ণ তথ্য সেই ডায়েৰীখন বুলি কৈছে। ইয়াত আমাক এন ফ্ৰাংকে লিখি যোৱা দুটা দিনৰ ডায়েৰীৰ এটা সৰু ভাগ আমাক দিছে। ফাৰ্ষ্ট ওৱান ইজ ছানডে 14th June 1942। প্ৰথম ডায়েৰীখনৰ অংশটো হ'ল 1942 চনৰ 14 জুন দেওবাৰৰ কথা। ইয়াত লিখিছে তাই, On Friday 12th June, I woke up at 6 o'clock and no wonder it was my birthday. 12 জুন শুক্ৰবাৰে মই ৰাতিপুৱা 6টা বজাত সাৰ পালোঁ আৰু আচৰিত হ'ব লগা একো নাই যে এইটো মোৰ বাৰ্থডে দিন। চ' ইয়াত কৈছে যে but of course I was not allowed to get up at that hour, so I had to control my curiosity until a 6:45. কৈছে যিহেতু ইয়াত আমি প্ৰথমতে পালোঁ যে তাই 6টা বজাত সাৰ পালে, কিন্তু ইয়াত ছেকেণ্ড লাইনত তাই কৈছে যে সেই ঘণ্টাটোত মোক উঠাটো এলাউ নকৰে, মোক অনুমতি নিদিয়ে, মানে 6টা বজাতে উঠিবলৈ অনুমতি নিদিয়ে। চ' মই 6:45লৈকে, এই 6:45 মানে 7 বাজিবলৈ 15 মিনিট থকালৈকে নিজৰ যিটো কৌতূহল, বাৰ্থডে বুলি মনত যিখিনি উৎসুকতা থাকে, যিটো কৌতূহল থাকে, সেইখিনি কি কৰিব লাগিব, নিয়ন্ত্ৰণ কৰিব লাগিব বুলি তাইক কৈছে। Then I could bear it no longer.
and went to dining room where I received a warm welcome from Morty the cat. কিন্তু মই মোৰ যেটো উৎসুকতা যেটো কৌতূহল হেতু আৰু ধৰি ৰাখিব নোৱাৰিলো গতিকে মই উঠি কলে আহিলো ডাইনিং ৰুমলৈ আহিলো য'ত মোক কোনে ৱেলকাম কৰিলে কোনে সম্ভাষণ জনাইছে মৰ্টি নামৰ যিজনী মেকুৰী আছিলে মেকুৰীজনীয়ে তাইক সম্ভাষণ জনাইছে মানে মোক সম্ভাষণ জনালে Soon after 7, I went to mommy and daddy and then to the sitting room to undo my presents. 7 বজাৰ পাছত মই মোৰ মা দেউতাক লগ কৰিলোঁ আৰু ক'ত বহিলোগে আমাৰ বহা কোঠালি সিটিং ৰুমত বহি মোৰ কাৰণে অনা যিখিনি প্ৰেজেন্টছ আছিলে যিখিনি গিফ্ট আছিলে যিখিনি উপহাৰ আছিলে সেইখিনি মই খুলিবলৈ ধৰিলোঁ For the first to greet me was you, possibly the nicest of all. প্ৰথম মোক সম্ভাষণ জনাইছিলা তুমি মানে কাৰ কথা কৈছে বাৰু তোমালোকে ধৰিব পাৰিছানে আমি ইয়াত কি কথা পঢ়ি আছো ডায়েৰীখন পঢ়িছো হয়নে কাৰ ডায়েৰীখন পঢ়িছো এন ফ্ৰাংকৰ ডায়েৰীখন পঢ়িছো আৰু তাই ডায়েৰীখনত 14 জনত কি লিখিছিলে আমি হেতু পঢ়িছো গতিকে তুমি বুলি কোৱাৰ অৰ্থটো এইটোৱে যে বাৰ্থডে দিনা ফাৰ্ষ্ট সম্ভাষণ জনোৱা বস্তুটো আছিলে সেই ডায়েৰীখন যেহেতু আমাক আগতেই কৈছে যে তাই ডায়েৰীখন কেতিয়া পাইছিলে বাৰ্থডে গিফ্ট হিচাপে পাইছিলে আৰু তাই ভাবিছিলে যে সকলোতকৈ ভাল লগা উপহাৰটো আছিলে তুমি মানে ডায়েৰীখনে Then on the table there was a bunch of roses, a plants and some peonies and more arrived during the day আৰু সেই টেবুলৰ ওপৰতে কি আছিলে গোলাপ ফুল আছিলে এজোপা গছ আছিলে আৰু পিয়নিজ মানে ৰঙা বগা গুলপীয়া বিভিন্ন ৰঙৰ ফুলৰ মানে থোপা আছিলে হয়নে গতিকে আৰু গোটেই দিনটো ধৰি তাই কি কৈছিলে বহুত ধৰণৰ গিফ্ট পাইছিলে উপহাৰ পাইছিলে যেহেতু সেইদিনা তাইৰ বাৰ্থডে Next paragraph I got masses of things from mommy and daddy মই মা আৰু দেউতাৰ পৰা বিভিন্ন ধৰণৰ বস্তু পাইছিলোঁ বহুত বস্তু পাইছিলোঁ and was thoroughly spoiled by various friends আৰু সময় যেতিয়া পাৰ হৈ গ'ল তেতিয়া কি হৈছিলে সেই বস্তুখিনি কি হ'ল মোৰ বন্ধুসকলৰ দ্বাৰা নষ্ট কৰা হ'ল মানে যেহেতু যেনেকুৱা ধৰণৰ বস্তু পাইছিলে যিবোৰ ধৰা খেলা ধূলা কৰি বা লগৰ ল'ৰা ছোৱালীৰ লগত খেলা ধূলা কৰোঁতে সেইখিনি নষ্ট হৈ গ'ল বা বেয়া হৈ গৈছিল পিছলৈ বুলি কৈছে Amongst other things, I was given camera obscura, a party game, lots of sweets, chocolates, a puzzle, a bruise, Tales and Legends of the Netherlands by Joseph Cohen, Daisy's Mountain Holiday, a wizard book, and some money. Now, I can buy the mites of Greece and Rome, grant. তেতিয়া তাই কৈছে যে সেইসকলৰ ভিতৰত মই পোৱা বস্তুবোৰ আছিলে কেমেৰা অবস্কিউৰা নামৰ এটা পাৰ্টি গেম পাইছিলে বিভিন্ন ধৰণৰ মিঠাই পাইছিলে চকলেট পাইছিলে পাজল বক্স পাইছিলে আৰু কিতাপো পাইছিলে কিতাপকেইখনৰ নাম দিছে জোচেফ কোহেনৰ দ্বাৰা লিখা টেলছ এণ্ড লিজেণ্ডছ অফ দ্য নেদাৰলেণ্ডছ আৰু এখন যাদুকৰী কিতাপ পাইছিলে ডেইজ ইজ মাউণ্টেইন হলিডে বুলি আৰু অলপ পইচাও পাইছিলে শেষত তাই কৈছে যে সেই পইচাখিনিৰ পৰা এতিয়া মই কি কিনিব পাৰিম মই এখন কিতাপ কিনিব পাৰিম যিখনৰ নাম হ'ল দ্য মাইটছ অফ গ্ৰীচ এণ্ড ৰোম গতিকে তাই বিভিন্ন ধৰণৰ উপহাৰ তাইৰ বাৰ্থডেত পাইছিলে Then Liz come to fetch me and we went to school আৰু তাৰ পাছত লিজ আমাৰ ঘৰলৈ আহিলে আৰু আমি একেলগে স্কুল গ'লোঁ During break, I stood everyone sweet biscuits and then we had to go back to our lesson. ব্ৰেকৰ সময়ত মানে দুপৰীয়া পৰত কি কৰিলোঁ মই সকলোকে মিঠা বিস্কুট দিলোঁ আৰু আমি তাৰ পাছত কি হৈছে নিজৰ পাঠলৈ আগবাঢ়ি গ'লোঁ Now I must stop. Bye, we are going to be great pals. এতিয়া কৈছে যে মই ইয়াতে ৰখিব লাগিব গতিকে আজিৰ বাবে ইমানেই বাই বুলি কৈ তাই কি কৈছে সেইদিনাৰ ডায়েৰীখন সমাপ্ত কৰিছে Next, here is another diary entry dated 20th June 1942 তাৰ পাছত আমাক আৰু এটা অংশ দিছে 20 জুনৰ 1942 চনৰ 20 জুনত লিখা ডায়েৰীৰ এটা অংশ আমাক দিছে ইয়াত তাই লিখিছে 12 June 1942 I haven't written for a few days because I wanted first of all to think about my diary তাই লিখিছে যে মই কিছুদিন ধৰি ডায়েৰী লিখা নাই কাৰণ মই
মোৰ ডায়েৰীখনৰ বিষয়ে চিন্তা কৰিব লগা হৈছে। It's an odd idea for someone like me to keep a diary. এইটো এটা কি কৰিছে আচৰিত চিন্তা মোৰ নিচিনা কাৰোবাৰ বাবে যে এখন ডায়েৰী ৰখাটো মানে এখন ডায়েৰী ৰখাটো মোৰ নিচিনা এজনৰ বাবে কি কৈছে এটা আচৰিত কথা। Not only because I have never done so before. এইটো কাৰণে নহয় যে মই এইটো কাম আগতে কৰা নাই, but because it seems to me that neither I nor for that matter anyone else will be interested in the unbosoming of a 13-year-old schoolgirl. তাই প্ৰথমতে এইটো কৈছে যে মোৰ নিচিনা এজনী ছোৱালীৰ বাবে ডায়েৰী লিখাটো বা ডায়েৰী ৰখাটো এটা আচৰিত কথা। এইটো কাৰণে নহয় যে মই এইটো কাম আগতে কৰা নাই, এইটো কাৰণে যে মোৰ এনেকুৱা ভাৱনা হৈছে যে হয়তো মই বা মোৰ আন কোনোবা মোৰ নিচিনা 13 বছৰীয়া এজনী ছোৱালীৰ অন্তৰৰ কথা জানিবলৈ বা ক'বলৈ বা শুনিবলৈ ইণ্টাৰেষ্টেড নহয়, আগ্ৰহী নহয়। মানে তাই 13 বছৰীয়া এজনী ছোৱালী যদিও তাইৰ মনত বহুত কথা কি হৈছে লুকাই আছে। সেই কথাখিনি তাই যে ডায়েৰীখনত লিখিব সেইটোক লৈ মানুহ ইণ্টাৰেষ্টেড নহ'ব পাৰে, বা মই নিজেও নহ'বও পাৰোঁ। মোৰ এনেকুৱা লাগিছে যেন মই সেইটো কৰিব লাগে নে নালাগে। Still, what does the matter? তথাপিও কথাটো কি মেইন কথাটো এইটোৱেই যে I want to write, but more than that I want to bring out all kinds of things that lie buried deep in my heart. তাই কৈছে যে এই যিবোৰ চিন্তা এতিয়া মনলৈ আহিছে তাৰ ওপৰত মেইন আচল কথাটো এইটোৱেই যে মই লিখিব বিচাৰোঁ হয়, কিন্তু লিখাৰ উপৰিও মই বিচাৰোঁ যে মোৰ হৃদয়ত মোৰ অন্তৰত যিখিনি বস্তু পুত খাই আছে, মই যিখিনি কথা পুতি থৈছোঁ সেই সকলোখিনি কথা মই মোৰ বাহিৰলৈ উলিয়াই আনিব বিচাৰোঁ আৰু সেইটোৰ বাবে এখন ডায়েৰীৰ অতি প্ৰয়োজন বুলি তাই ভাবিছে। Next paragraph. There is a saying that paper is more patient than man. এইটো কোৱা হয় যে কাগজখন মানুহতকৈ অধিক ধৈৰ্যশীল। It came back to me on one of my slightly melancholy days while I sat scene in hand, feeling too bored and limp even to make up my mind whether to go out or to stay at home. এই কথাষাৰ মোৰ মনলৈ কেনেকৈ আহিলে বুলি কৈছে যে এটা সামান্য হতাশাগ্ৰস্তৰ দিনবোৰত মই কি হৈছিলোঁ যে মোৰ থুতৰিত হাতখন দি বহিছিলোঁ, খুব আমনিদায়ক আছিলে সময়বোৰ আৰু মই বাহিৰলৈ যাওঁ নে ঘৰত থাকোঁ সেই কথাষাৰক লৈ পেলাই মই মোৰ মনটোক থিৰাং কৰিব পৰা নাছিলোঁ। মোৰ এনেকুৱা লাগিছিল যে মই খুৰা, মই লেঙুৰা, মই ক'লৈকো যাব নোৱাৰোঁ, মই বাহিৰত থাকিব খোজোঁ নে ঘৰত থাকিব খোজোঁ নে মই কি কৰিম, মোৰ আমনি লাগিছিল, মই একো কৰিব পৰা নাছিলোঁ। তেনেকুৱা মোৰ হতাশাৰ দিনবোৰ আছিল। Yes, there is no doubt the paper is patient, and as I don't intend to show this cardboard-covered notebook bearing the proud name of diary to anyone unless I find a real friend, boy or girl, probably nobody cares. ইয়াত কৈছে যে হয় এইটো কথা ঠিকেই যে পেপাৰ এখন বা কাগজখন মানুহতকৈ অধিক বেছি ধৈৰ্যশীল, কিন্তু এই যে ডায়েৰী বুলি কোৱা এই কাৰ্ডবৰ্ডে মেৰিয়াই থোৱা এখন যিখন নোটবুক, যিখন বহী, যাক মানুহে গৰ্বৰে বা যাৰ গৰ্বিত নামটো হ'ল ডায়েৰী, সেই ডায়েৰীখন মই কি কৰিব নোৱাৰোঁ, কাকো দেখুৱাব নোৱাৰোঁ। কাকো মই দেখুওৱাৰ কথাটোত চিন্তা কৰা নাই যেতিয়ালৈকে মই কোনো এজন প্ৰকৃত বন্ধু বা সঁচা বন্ধু বিচাৰি নাপাওঁ। তেওঁ ল'ৰাই হওক বা ছোৱালী হওক কোনেও চিন্তা নকৰে, কিন্তু মই যেতিয়ালৈকে এজন প্ৰকৃত বন্ধু নাপাওঁ তেতিয়ালৈকে মই এই ডায়েৰীখন কাকো দেখুওৱাৰ কথা চিন্তা কৰা নাই। তেনেকৈ তাই ভাবিছিল। And now I came to root of the matter. The reason for my starting a diary, it is that I have no such real friend. তাই
তেনেদৰে ভাবিছিল হয়, কিন্তু এই সকলোখিনি কথাৰ যিটো মূল কথাটো এইটোৱেই হ'ল যে মই ডায়েৰীখন লিখিবলৈ আৰম্ভ কৰিলোঁ কাৰণ তেনেকুৱা ধৰণৰ প্ৰকৃত বন্ধু মোৰ নাই। তাই যিজন বন্ধুৰ কথা ভাবিছিলে, ল'ৰা ছোৱালী যিয়ে হওক, যিজন প্ৰকৃত বন্ধুৰ কথা ভাবিছিলে, সঁচা যিজন বন্ধুৰ কথা ভাবিছিলে, যিহেতু তাইৰ তেনেকুৱা কোনো ধৰণৰ বন্ধু নাই, গতিকে তাই ডায়েৰীখন লিখিবলৈ আৰম্ভ কৰিলে। হেন্স দিছ ডায়েৰী, সেইবাবে এইখন মোৰ ডায়েৰী। ইন অৰ্ডাৰ টু এনহেন্স ইন মাই মাইণ্ডছ আই দ্য পিকচাৰ অফ এ ফ্ৰেণ্ড ফৰ whom I have waited so long, I don't want to set down a series of bald facts in a diary like most people do, but I want this diary itself to be my friend and I shall call my friend Kitty. ইয়াত কৈছে হেন্স দিছ ডায়েৰী, সেইকাৰণে এইখন ডায়েৰী। ইন অৰ্ডাৰ টু এনহেন্স মাই মাইণ্ডছ I the picture of the friend for whom I have waited so long, সেইবাবে যিজন প্ৰকৃত বন্ধুৰ ছবি মই মোৰ মনত পুহি ৰাখিছিলোঁ, যিজন বন্ধুক লগ পাবলৈ মই বহুত দিন ধৰি অপেক্ষা কৰিছিলোঁ, যাৰ ছবি মোৰ মনত সদায় বাঢ়ি গৈ আছিল, সদায় মই সেই কথাটো ভাবি আছিলোঁ, সেই বন্ধুজন বেলেগ কোনো নহয়, সেইজন হ'ল কোন? মোৰ ডায়েৰীখন। I don't want to set down a series of bald facts in a diary like most people do. বহুত মানুহে কৰাৰ দৰে মই মোৰ কিতাপখনত, মই মোৰ বহীখনত, মোৰ ডায়েৰীখনত কিছুমান অদৰকাৰী কথা লিখিব নিবিচাৰোঁ। But I want this diary itself to be my friend. কিন্তু মই মোৰ ডায়েৰীখনক মোৰ বন্ধু হিচাপে পাব বিচাৰোঁ। And I shall call my friend Kitty, আৰু মই মোৰ বন্ধুক কিটি বুলি মাতিব বিচাৰোঁ। No one will grasp what I am talking about if I begin my letters to Kitty just out of the blue. So albeit unwillingly, I will start by sketching in brief the story of my life. এইটো ঠিকেই যে মই মোৰ কিটিলৈ লিখা চিঠিবোৰ, মই যিখিনি চিঠি লিখিলোঁ বা মই কিটিৰ লগত যিখিনি কথা পাতিম, সেইখিনি হয়তো কোনেও বুজি নাপাব পাৰে। যদিও বুজি নাপালেও মই কি কৰিছিলোঁ, মই মোৰ চুটি জীৱনৰ, মোৰ জীৱনটোৰ লগত জড়িত চুটি কাহিনীবোৰ মই মোৰ ডায়েৰীখনত আঁকিবলৈ আৰম্ভ কৰিছিলোঁ বা লিখিবলৈ আৰম্ভ কৰিলোঁ। ইয়াতেই পাঠটি শেষ হৈছে। তথাপিও আমি পাঠটিত কি পাইছোঁ যে এজনী 13 বছৰীয়া ছোৱালীৰ মনত হয়তো বহুখিনি কথা কি কৰিব পাৰে, সোমাই থাকিব পাৰে, যিখিনি তাইৰ বন্ধুজনকো ক'ব নোৱাৰে। গতিকে তেনেকুৱা ধৰণৰ যিখিনি মনৰ কথা, সেই মনৰ কথাখিনি এন ফ্ৰাংকে নিজৰ ডায়েৰীত আঁকিবলৈ চেষ্টা কৰিছিলে বা লিখিবলৈ যত্ন কৰিছিলে। তাইৰ মনত যিখিনি দুখ হৈছিলে, যিখিনি সুখ অনুভৱ কৰিছিলে, যিখিনি পৰিস্থিতিয়ে তাইৰ লগত কৰাইছিলে, সেই সকলোখিনি কথা তাই ডায়েৰীত লিখি উলিয়াইছিলে। গতিকে সেই দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ সেই যিখিনি কৰুণ যিখিনি গাথা, সেই গাথাবোৰ তাই নিজৰ ডায়েৰীত কি কৰিছিলে, সন্নিৱিষ্ট কৰি গৈছিলে। আৰু পিছলৈ সেই ডায়েৰীখন যেতিয়া প্ৰকাশিত হ'ল, হয়তো সেইবাবে এজনী সৰু ছোৱালীৰ যিখিনি অভিজ্ঞতা, সেই অভিজ্ঞতাখিনিয়ে মানুহক হয়তো আগ্ৰহী কৰিছিলে, আৰু সেইবাবে সেই ডায়েৰীখন কি কৰিছিলে, বিশ্ববিখ্যাত গ্ৰন্থলৈ ৰূপান্তৰিত হৈছিলে। তোমালোকক মই আজি পাঠটি পঢ়ি দিয়াৰ লগতে অসমীয়া অনুবাদ কৰি দিছোঁ। ইয়াৰ লগতে মোৰ চেনেলত তোমালোকে 8ম শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ এটা ভিডিঅ' পাবা, যিটোত এই পাঠটি অসমীয়াত আছে। তোমালোকে 8ম শ্ৰেণীলৈ পালে মানে অসমীয়াৰ পাঠ্যপুথিত এই পাঠটিকে পাবা, যিটো অসমীয়াত লিখা হৈছে। সেই ভিডিঅ'টো তোমালোকে এবাৰ চালে মানে আৰু অধিক সহজে বুজিবলৈ সক্ষম হ'বা। চ' আজিৰ বাবে ইমানেই। নেক্সট ভিডিঅ'ত মই তোমালোকৰ লগত ইয়াৰ লগত জড়িত কুৱেশ্যন এনচাৰসমূহ আলোচনা কৰিম। চ' থেংক ইউ অল।